Max. অসমৰ বালাকান্ত ৰাইজক সহায়ৰ হাত আগবঢ়াবৰ কাৰণে আম আদমী পাৰ্টীৰ মুৰব্বী তথা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াই আহ্বান জনাইছে আৰু সেই আহ্বানৰ প্ৰতি সঁহাৰি জনাই আম আদমী পাৰ্টীৰ যিসকল কৰ্মকৰ্তা স্বেচ্ছাসেৱকসকলে অসমৰ বিভিন্ন প্ৰান্তত বালাকান্ত ৰাইজক সহায়ৰ হাত আগবঢ়োৱাৰ উদ্দেশ্যে যথাকিঞ্চিত যি পাৰে সহায় কৰিব কাৰণে আগবাঢ়ি আহিছে। সেই অনুসৰি আজি দৰং জিলা সমিতিৰ চিপাজাৰ সমিতিৰ উদ্যোগত আজি আমি ইয়ালৈ আহি বালাকান্ত ৰাইজক কিছু সাহায্য আগবঢ়াইছোঁ আৰু ইতিমধ্যে আমাৰ তিনিদিন আগত ৰাজ্যসভাৰ সাংসদ তথা আম আদমী পাৰ্টীৰ নেতা সঞ্জয় সিং ডাঙৰীয়াই আমাৰ যি বাং সাহায্য অভিযান তেওঁ আনুষ্ঠানিকভাৱে মুকলি কৰিছিলে আৰু সেই তাৰ পৰাই অসমৰ বিভিন্ন অঞ্চলত বালাকান্ত ৰাইজক সাহায্য আগবঢ়োৱাৰ কাৰণে স্বেচ্ছাসেৱকসকলে কৰি লাগিছে আৰু সেই অনুসৰি আজি আমি ৰাইজক অসমৰ বালাকান্ত ৰাইজক সহায়ৰ হাত আগবঢ়াবৰ কাৰণে আম আদমী পাৰ্টীৰ মুৰব্বী তথা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াই আহ্বান জনাইছে আৰু সেই আহ্বানৰ প্ৰতি সঁহাৰি জনাই আম আদমী পাৰ্টীৰ যিসকল কৰ্মকৰ্তা স্বেচ্ছাসেৱকসকলে অসমৰ বিভিন্ন প্ৰান্তত বালাকান্ত ৰাইজক সহায়ৰ হাত আগবঢ়োৱাৰ উদ্দেশ্যে যথাকিঞ্চিত যি পাৰে সহায় কৰিব কাৰণে আগবাঢ়ি আহিছে। সেই অনুসৰি আজি দৰং জিলা সমিতিৰ চিপাজাৰ সমিতিৰ উদ্যোগত আজি আমি ইয়ালৈ আহি বালাকান্ত ৰাইজক কিছু সাহায্য আগবঢ়াইছোঁ আৰু ইতিমধ্যে আমাৰ তিনিদিন আগত ৰাজ্যসভাৰ সাংসদ তথা আম আদমী পাৰ্টীৰ নেতা সঞ্জয় সিং ডাঙৰীয়াই আমাৰ যি বাং সাহায্য অভিযান তেওঁ আনুষ্ঠানিকভাৱে মুকলি কৰিছিলে আৰু সেই তাৰ পৰাই অসমৰ বিভিন্ন অঞ্চলত বালাকান্ত ৰাইজক সাহায্য আগবঢ়োৱাৰ কাৰণে আমাৰ স্বেচ্ছাসেৱকসকলে কৰি লাগিছে আৰু সেই অনুসৰি আজি আমি ৰাইজক সহায় আগবঢ়াইছোঁ।